জাগৃদৰ নীলিত হদ তিৱা ছাত্র সন্থাৰ প্ৰতিবাদ প্ৰতিবাদৰ সময়ত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত সংঘাত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীৰে হতাহতি প্ৰতিবাদকাৰী আৰক্ষী অধীক্ষক হেমন্ত দাসৰ সৈতে সংঘাত হদ তিৱা ছাত্র সন্থাৰ বিষয়ববীয়া প্ৰতিবাদ মহিমৰ কৰিবলৈ আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হয় ৰাজপথৰ পৰা প্ৰতিবাদকাৰীক সুসৰাই নি আটক কৰে আৰক্ষী তিৱা ছাত্র পৰিষদক সংবিধানৰ ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত কৰা কাৰ্বি আংলঙৰ তিৱাসকলৰ বাবে তিৱা আঞ্চলিক পৰিষদ গঠন কৰা অধিসূচনাৰ সময়ত বাদ পৰি ৰোৱা জনজাতি গাঁওসমূহক তিৱা স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্ত কৰা অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধ কৰা ৰাজধানী সম্প্ৰসাৰণৰ ষড়যন্ত্ৰ বন্ধ কৰা মধ্য অসমত জনজাতি সংৰক্ষিত বিধানসভা সমষ্টি গঠন কৰা মেঘালয়ত বসবাস কৰা তিৱাসকলক জনজাতি মৰ্যাদা প্ৰদান কৰা আদি কেইবাটাও দাবীত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ চেষ্টা কৰিছিল তিৱা ছাত্র সন্থা তিৱা মহিলা সন্থা আৰু তিৱা সাংস্কৃতিক সমাজে কিন্তু অৱৰোধৰ পূৰ্বে প্ৰতিবাদকাৰীসকলক আটক কৰাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি এখন ভারত এখন গণতন্ত্র রাষ্ট্র এই গণতন্ত্র রাষ্ট্র আমি রাজপথক আমি মানে পদ উপরোধ করাই নাছিল পদ উপরোধ নকরার আগরে তেওঁলোকে আমি সাইডত থিয় হয়ে আছো তেতিয়া তেওঁলোকে এরেস্ট করিলে এই গণতন্ত্রের অধিকার নাই নাকি আমি রাজপথত থিয় হওয়া অধিকার নাই নাকি আমি থিয় জনগোষ্ঠী আমি থিয় জন খুব সাইট সকলে বিচারিছে আমি পৃথক রাজ্য বিচরা নাই আমি স্বাধীন রাজ্য বিচরা নাই আমি বিচারিছো খ সনুভুক্ত সাইট এখন ভারতের সংবিধানের মতে ভারত সংবিধান মতে আমার খসম অনুচ্ছেদভুক্ত সাহিত্যখনহে বিচারিছো আর এই খসম অনুচ্ছেদভুক্ত সাহিত্যখন পিছত আমি রাজপথত আমার এই আন্দোলন আমি তুলিব ধরেছিল রাজপথত আমি ওলাই আইছিল কিন্তু রাজপথত আমি আহি পোৱা নাই যেটা আমার এরেস্ট করলে কিন্তু এই এই জবাব আহি থাকা সময়সত অসম সরকারে আমি এই জবাব দিবলে আহি থাকা লোকসভা ইলেকশন আমি এই জবাব দিবলে আমি আহি গৈ আছো বাহিরত খেলা ওলাই গৈছো এবার ডিটেন কৰা পিছত বাহিরত খেলা ওলাই গৈছো বাহিরত মই বেনাৰ কৰিছো আপোনালোকৰ একো ডাঙৰ কথা নহয় সদ্যভাৱে আন্দোলন কৰিছে ভদ্ৰভাৱে আছে একো স্টেণ্ড আছে ভিতৰ খেলা ওলাই গৈছে বাহিৰত ওলাই গৈছে উত্তর গুৱাহাটীত ব্রহ্মপুত্র অঘটন জাহাজৰ পৰা ব্রহ্মপুত্রত জপিয়ালে এগৰাকী মহিলাই জাহাজৰ কৰ্মীয়ে উদ্ধার কৰিছে মহিলাগৰাকীক জিতু পাঠক নামৰ লোকজনৰ তৎপৰতাতে উদ্ধার কৰা হয় মহিলাগৰাকীক উত্তর গুৱাহাটী মধ্যম খণ্ডত এঘৰত স্বামীৰ সৈতে ভাড়াতীয়া হিচাপে আছিল মহিলাগৰাকী স্বামীৰ পৰকীয়া প্ৰেমৰ বাবে এই পন্থা লোৱাৰ অভিযোগ মহিলাগৰাকীৰ মহিলাগৰাকীৰ ঘৰ মহানগৰীৰ নাৰেঙ্গী উত্তর গুৱাহাটীত এই অঘটন সংঘটিত হৈছে জাহাজৰ পৰা ব্রহ্মপুত্রত জপিয়ালে এগৰাকী মহিলাই জাহাজৰ কৰ্মীয়ে পাছত উদ্ধার কৰে মহিলাগৰাকীক জিতু পাঠক নামৰ লোকজনৰ তৎপৰতাতে উদ্ধার হৈছে মহিলাগৰাকীক উত্তৰ গুৱাহাটী মধ্যম খণ্ডত এঘৰত স্বামীৰ সৈতে ভাড়াতীয়া হিচাপে আছিলে মহিলাগৰাকী স্বামীৰ পৰকীয়া প্ৰেমৰ বাবে এই পন্থা লোৱাৰ অভিযোগ কৰিছে মহিলাগৰাকীয়ে মহিলাগৰাকীৰ ঘৰ মহানগৰীৰ নাৰেঙ্গীত সুপারস্টার প্রভাস অভিনীত আদিপুরুষ সিনেমাখনক লৈ দেশজুড়ি বিবাদ অব্যাহত আছে এবার আদিপুরুষ চলি থাকতে সিনেমা হলৰ ভিতৰত উত্তপ্ত পরিস্থিতি আধাতে আদিপুরুষৰ প্রদর্শন বন্ধ করে দিলে হিন্দু সংগঠনে মহাৰাষ্ট্ৰৰ এটা সিনেমা হলত হিন্দু সংগঠনৰ হুলস্থুল পালঘৰৰ নালসাপুরার এটা মাল্টিপ্লেক্সত হিন্দু সংগঠনৰ সদস্যই উদ্ভণ্ডালি করলে আদিপুরুষৰ প্রদর্শন বন্ধ করার লগতে মাল্টিপ্লেক্সৰ বিষয়াকর্মীর সৈতেও বাকযুদ্ধত লিপ্ত হয় হিন্দু সংগঠনৰ সদস্যসকল নেপালৰ কাঠমাণ্ডুতো নিষিদ্ধ আদিপুরুষৰ প্রদর্শন উল্লেখযোগ্য যে এই ছবিখন আৰম্ভণিৰ পৰাই বিতর্কত আছিল ৰিলিজ হোৱাৰ পূৰ্বৰ পৰাই এই ছবিখনক লৈ বিতর্ক ঘনীভূত হৈ আছিল আৰু শেহতীয়াভাৱে যেতিয়া ছবিখনে মুক্তি লাভ কৰিলে মুক্তি লাভ কৰাৰ পাছতো এই ছবিখনক লৈ বহু লোক অসন্তুষ্ট তাত সকলো চিত্ৰায়ন অতি বিকৃত ৰূপত কৰা হৈছে বুলি অভিযোগ উত্থাপন কৰা হৈছে ৰামায়ণক বিকৃত ৰূপত উপস্থাপন কৰা হৈছে বুলি কোৱা হৈছে
আধ্যাত্মিকতার বা ভারতীয় 5000 বছরের সভ্যতার কথা অতি বিকৃত রূপত উপস্থাপন করা হয়েছে সংলাপবুরু অতি বিকৃত রূপত আছে বলি অভিযোগ করেছে বিভিন্ন জনে আর বাতৰি দেখিনে সময় হৈছে বাণিজ্যিক বিৰতিৰ 13 চলি ज्यादा अच्छी कमाई का